আর পুনৰবাৰ দৰ্শকসকলক জনাইছো পাঞ্জাৱত সংঘটিত হৈছে এক সংশয়কৰ ঘটনা গুলিবিদ্ধ এজন লোক আৰু ইয়াৰ পাছতে জিএমচিএইচত তেওঁ ইতিমধ্যে তেওঁ মৃত্যু হৈছে আৰু দিন দুপৰতে পাঞ্জাৱৰীত গুলিয়াই থৈ গৈছে এজন ব্যক্তিক পুৰবী ডাইৰীৰ মেনেজাৰ ৰঞ্জিত বৰালে গুলি দুৰ্বৃত্তৰ আৰু ইতিমধ্যে পালসার বাইকত আহিছিল দুই দুৰ্বৃত্ত আৰু ইতিমধ্যে ঘটনাস্থলীৰ পৰা টকা সহ বৃহৎ পৰিমাণৰ ধন সহ পলায়ন কৰিছে দুই দুৰ্বৃত্তই ঘটনাস্থলীৰ পৰিবেশ আমি দৰ্শকসকলক দেখুৱাই আছো পুনপটিয়াকৈ আৰু ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী গৈ উপস্থিত হৈছে গৈ আৰু প্ৰত্যক্ষদৰ্শীৰ আমি মন্তব্য দৰ্শকসকলে শুনালো প্ৰত্যক্ষদৰ্শীৰ ভাষ্য অনুসৰি দুই দুৰ্বৃত্ত প্ৰথমতে আহি টকা সহ ইতিমধ্যে পলায়ন কৰিছে বুলি ইতিমধ্যে প্ৰত্যক্ষদৰ্শীয়ে মন্তব্য কৰিছে আৰক্ষী প্ৰশাসনে ইতিমধ্যে মন্তব্য দিয়া নাই আৰু কিছু সময়ৰ পিছতে সেই মন্তব্য আমি শুনাম দৰ্শকসকলক কিন্তু এখিনিতে প্ৰশ্ন হয় অনবৰতে আৰক্ষী প্ৰশাসনে গিজগিজাই থকা মহানগৰীত কিয় বারে বারে এনে ধৰণৰ ঘটনা সংঘটিত হয় কিয় হুৰুঙা ৰৈ যায় সুৰক্ষা ব্যৱস্থাটোত কিয়নো এয়াই প্ৰথম ঘটনা নহয় কিছুদিন পূৰ্বে মালিগাঁওতো অনুৰূপ ঘটনা সংঘটিত হৈছিল এগৰাকী শিক্ষয়িত্ৰী ডিঙি চেইন কাহিনীছিল মাৰণস্থ দেখুৱাই আৰু কি সাহসত প্ৰকৃততে কি সাহসত এনেধৰণৰ একাংশ লোকে দিন দুপৰতে এনেধৰণে মাৰণস্থ দেখুৱাই বিভিন্ন লোকক লুটপাট কৰিবলৈ সাহস পায় এই প্ৰশ্ন এটা সকলোৰে মনত কিয়নো নিজৰ জীৱন গঢ়িবলৈ উত্তৰ পূবৰ দুৱাৰমুখ গুৱাহাটী মহানগৰীলৈ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহে কিন্তু তেওঁলোকৰ এতিয়া জীৱন নিৰাপত্তাহীনতাত ভুগিছে আৰু এবাৰ দিন দুপৰতে গুলী চালনা কৰিছে এজন ব্যক্তিলৈ লক্ষ্য কৰি আৰু সেই ব্যক্তিগৰাকী আছিল পুৰবী ডাইৰীৰ মেনেজাৰ ৰঞ্জিত বৰা পুনৰবাৰ জনাইছো পুৰবী ডাইৰীৰ ৰঞ্জিত বৰা পুৰবী ডাইৰীৰ মেনেজাৰ ৰঞ্জিত বৰা জি এম চি এইচত মৃত্যু হৈছে গুলীবিদ্ধ হৈছিল দুৰ্বৃত্তই গুলী কৰি থৈ গৈছিল আৰু ইতিমধ্যে দুৰ্বৃত্তৰ সন্ধানত নামি পৰিছে আৰক্ষী পোনপটীয়া সম্প্ৰচাৰ আমি দৰ্শকসকলে ঘটনাস্থলীৰ পৰা দেখুৱাই আছো আৰু প্ৰত্যক্ষদৰ্শীৰ মন্তব্য যে দুৰ্বৃত্তই প্ৰথমতে তেওঁক বৃহৎ পৰিমাণৰ ধন খুজিছিল কিন্তু সেই ধন নিদিয়াত তেওঁৰ ডিঙিলৈ লক্ষ্য কৰি গুলী চালনা কৰে আৰু সেই গুলী চালনাৰ পাছতে বৃহৎ পৰিমাণৰ ধন লৈ উঠা হয় দুৰ্বৃত্ত আৰু ইয়াৰ পাছতে জি এম চি এইচত নিয়া হয় যদিও অৱশেষত মৃত্যুক আঁকোৱালি লয় গুলীবিদ্ধ ৰঞ্জিত বৰাই নিশ্চিত যিহেতু দিনৰ পোহৰতে এজন লোকক এনে পাঞ্জাবাৰীৰ এই ৰাস্তাতে এনেধৰণে গুলীয়াই হত্যা কৰি থৈ গৈছে এয়া এক প্ৰকাৰে যি আৰক্ষী যিখন মহানগৰীত যি আৰক্ষীৰ নিৰাপত্তাৰক্ষীয়ে গিজগিজাই থাকে আৰু সেই মহানগৰীত কেনেধৰণে এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰিলে তাৰ সেয়াহে এতিয়া এক চাঞ্চল্যকৰ বিষয় হৈ পৰিছে কিয়নো যিজন যিহেতু ইয়াত বাৰে বাৰে কোৱা হৈছে দুজন যুৱকে গ্লেমাৰ বাইকত আহি লোকজনক হত্যা কৰি থৈ গ'ল গুলীয়াই থৈ গ'ল কিন্তু এতিয়াও বৰ্তমান সময়ত চিনাক্তকৰণ কৰিব পৰা হোৱা নাই যিজন লোকক গুলী চালনা কৰিছিলে ৰঞ্জিত বৰা সেই ৰঞ্জিত বৰা বৰ্তমান মৃত্যুক আঁকোৱালি লৈছে আৰু বৰ্তমান তেখেতক জি এম চিলৈ তেখেতক লৈ যোৱা হৈছে আৰু ইয়াতে বৰ্তমান যিহেতু পৰিৱেশ হৈছে এতিয়া আৰক্ষীৰ শীৰ্ষ বিষয়াসকল আহি ইয়াত উপস্থিত হৈছেহি যিহেতু দিনৰ পোহৰতে এনেধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত হৈছে এইখন মহানগৰীত আৰু ইয়াতে আহি উপস্থিত হৈছে হৰমিত সিঙকে আদি কৰি বহু শীৰ্ষ আৰক্ষী বিষয়া আৰু তেখেতসকলে নিজে এই যি ঘটনা আছিলে ঘটনাৰ পৰ্যবেক্ষণ কৰিছে আৰু তদন্ত কৰি আছে তেখেতসকলে আৰু ইয়াতে যিহেতু যথেষ্ট লোকৰ সমাগম হৈছে সেইকাৰণে সেইবাবে তেখেতসকলে কিছু আঁতৰি যাবলৈ অনুৰোধ জনাইছে আৰু যিহেতু যিখন বিপণীত সোমাইছে আচলতে সেই বিপণীখনৰ যি চি চি টিভি কেমেৰাত সম্পূৰ্ণ ফুটেজ এই বিপণীখনতে আচলতে আছে যিহেতু এইখন ফাৰ্নিচাৰৰ দোকানতে আচলতে চি চি টিভি সংযুক্ত হৈ আছিলে আৰু ইয়াৰ যি স্বত্বাধিকাৰক আমি প্ৰশ্ন কৰিছিলোঁ যে এনেধৰণৰ কিবা ঘটনা আপোনালোকে দেখা পাইছিলে নেকি তেতিয়া তেখেতসকলে কিন্তু মুখ খুলিব বিচৰা নাছিলে কাৰণ এই ঘটনাৰ সৈতে ঘটনা তদন্ত কৰি আছে অসম আৰক্ষীৰ শীৰ্ষ বিষয়াসকলে হৰমিত সিং যিহেতু বৰ্তমান আহি উপস্থিত হৈছেহি আৰু ইয়াৰ যি ঘটনাৰ সবিশেষ জানি ইয়াত তদন্ত প্ৰক্ৰিয়াৰ মাজলৈ আনিবৰ বাবে আচলতে শীৰ্ষ বিষয়া আৰক্ষীসকল আহিছে এইখন দোকানৰ সন্মুখতে আচলতে এই ঘটনা সংঘটিত হৈছিলে
আছিল সেইবাবে ইয়ার যে সংলগ্ন হয়ে থাকা যুদ্ধ সিসিটিভি সেই সিসিটিভি সম্পূর্ণ ফুটেজ লোবর আসল ইয়ার উপস্থিত হয়েছেহি আর ইয়ার তদন্ত চলাই আছে আরক্ষী বিষয়াসকলে আর আমি কিছু দৃশ্যাঙ্ক দেখাম দৃশ্যাঙ্কতে আমি ইয়াতে থাকা আরক্ষী বিষয়াসকল আছে আরক্ষী বিষয়াসকলে আমি কিছু যদি সম্ভব হয় ভাষ্য লোবলে আমি কিছু চেষ্টা করি কিন্তু তার সমান্তরালকে এই যে ব্যস্ততাপূর্ণ এই যে রাজপথ এই রাজপথত কেনে ধরনের ঘটনা সংঘটিত হলে যেহেতু এই ঘটনা দিনের পোহরত হয়েছে আসলে কেনে ধরনের এই ঘটনা সংঘটিত হয়েছে সেইটে এটা বর্তমান সময়ত এক আলোড়নের বিষয় যখন বাহনত আসলে রঞ্জিত বরা আহিছিল আর যখন গাড়িত আসলে গুলি চালনা ঘটনা সংঘটিত হয়েছে সেই গাড়িখন ইতিমধ্যে আরক্ষী প্রশাসনে ইয়ারপরা লই যাবলে লই গেছে ইয়াতো এজন আরক্ষীয়ে আসলে এনে ধরনের গাড়িখন লই গেছে যেহেতু এই গাড়িখনতে সংঘটিত হয়েছিল সেই গুলি চালনা ঘটনা আর এই রাজপথতে এই পাঞ্জাবাড়ী এই ব্যস্ততাপূর্ণ রাজপথত যেহেতু ওচরতে কলাক্ষেত্র আছে আর ইয়াতে খুবই আর আরক্ষী বা প্রশাসনের তরফেরপরা খুবই কটকটিয়া নিরাপত্তা বেষ্টনী থাকে কারণ ইয়াতে বহু সভা সমিতিকে আদি করে বহু ইয়াতে রাজনৈতিক হোক বা বিভিন্ন ক্ষেত্রের যে অনুষ্ঠান সমূহ ইয়াতে অনুষ্ঠিত করা হয় সেইভাবে এই রাস্তাটা অতিকে ব্যস্ততাপূর্ণ হয়ে থাকে বাবে ইয়াতে কটকটিয়া নিরাপত্তা বেষ্টনী সদায় গড়ি থাকা থাকে কিন্তু আজি এই নিরাপত্তা বেষ্টনী থাকার মাজত এনে ধরনের ঘটনা কিয় সংঘটিত হল সেয়াহে এক আলোড়নের বিষয় হয়ে পড়ছে মুন্মী।